finally digboy park khon khulile bahut dhuniya lagi park khon khulile mane aji ahisu etia khula kom oh hello lagi ahibo ekdom ahibo mi na hoy sauk na glass khone nai enike bogori ei khasa kiman lagi ase pabo lage dekho eta khaba moyo kena hoje ja mithale hello guys ki khobor aru moi aji principal e goi asu kintu principal joa potote bare bare borokhune diya ta mane এরকম আহ যেনে আকো বরষুণ দিয়ে এরকম আহ যেনে রাস্তা রাস্তাতে পানি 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 তিনিচুকীয়া পামগে নেপামগে ঠিক নাই আর আজি মোক হেলমেটটো অবস্থা বেয়া নহয় চাওক না গিলাসখনে নাই এনেকে গামোচা জামোচা একদম কবার এনে কিবা হেৰি কৰিবলৈহে গৈ আছো যেন লাগি আছে আৰু এনেকে টিপি টুটি বুঢ়ীয়ে আজি যাওঁ আকৌ এতিয়া যেনে তেনে ৰখোঁ কবাত আকৌ বৰষুণ দিয়ে যেনে তেনে ৰখোঁ আকৌ দিয়ে মানে একদম টিটি টিটি গৈ লওঁ আৰু বৰষুণ অকণমান পোৱাগে পিছত আকৌ ব্লকটো দেখাইছোঁ হেলমেট খন গ্লাস খন ভাগি থাকিলে পিয়াই মানুহে ভাঙি থলে আকৌ মই হেলমেটৰ গ্লাস খন লগাব লাগিছে ভয় লাগে দেই আহিলোঁ এতিয়া ডিগবৈত আৰু ডিগবৈত য'তেই যাওঁ ত'তেই মানে বৰষুণ চাক লগেই নিলে ইয়াতে মানে আমাৰ হেৰিতে থাকে ভাগিনীতে আছে ইয়াতে আছে কিন্তু আমি এজনী কোন চাওঁ এক ধৰিব পাৰিছে হেলমেটটো নুখুলে ইয়াৰ ৰেখা আৰু ইয়াতে আহি আছে বোলে সিহঁতি বৰষুণ চাওক না য'তে যাওঁ ত'তে বৰষুণ য'তে যাওঁ ত'তে বৰষুণ বৰষুণ চাক লগেই নেৰা হ'ল আজিকালি ন হে কোন এজনী কোন হয় আপোনালোকে গম পালেই আৰু তোমাৰ টেটু ৱালা মানুহ আৰু প্ৰিয়া আহিছে পলিথিন লৈ লৈছোঁ আমাৰ এয়া চাইলেণ্ট গাৰ্ল অ' ন এয়া বগৰী এই কিমান লাগি আছে পকা পকা আছে সিটো ছিঙিব লাগে আৰু বহুদিনৰ মূৰত ডিগবৈ পাৰ্কত সোমালোঁ এই ডিগবৈ পাৰ্কখন বৰ্তমান কিবা এটা কাৰণে বন্ধ আছিলে বহুত দিন বন্ধ আছিলে আৰু ফাইনেলি ডিগবৈ পাৰ্কখন খুলিলে বহুত ধুনীয়া লাগি আহিল কিন্তু বৰষুণ বতৰৰ কাৰণে অকণমান এইবিলাক পিছল হ'ব পাৰে কিন্তু সাৱধানে মানে এইটো পুখুৰী আছে এইটো এনেকৈ পুখুৰী পুখুৰী এইটো বহুত ডাঙৰ মানে সেই ইফালে আছে অইল ৰিফাইনাৰী ইয়াৰপৰা অকণমান মানে এইটো অইল ৰিফাইনাৰী আছে তাৰপিছতে এইফালে পিয়াহাতি বহি আছে এয়া পিয়াহাতি বহি আছে আৰু মই অকণমান এনেকৈ ঘূৰি আহিছোঁ তাৰমানে এইফালে দলংখন তহঁতে খাওঁগৈ ৰ'ব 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 পিছল গৈ বেছি বেছি হেৰি কৰিলে কাৰণ পৰিম ন সেইকাৰণে একদম সাৱধানে সাৱধানে পিছল এইবিলাক বহুত বৰষুণ দিয়াৰ কাৰণে একদম পিছল পিছল হৈ আছে মানে অকণমান এয়া চাওক এইখন দলং হয় দুইকাষে নদী বহুত ভাল লাগে গৰমৰ গৰম দিনত হওক কিবা হওক যেতিয়া যেতিয়াই হওক নেলে আহিলে ভাল লাগে মজা লাগে পৰিৱেশটো চাই খুব ধুনীয়া এইফালে আছে গোটেই এইফালে গছ গছনি মানে এনেকৈ এইটো পুখুৰীটো সেই তাত বুট চলাব পাৰে কিন্তু এতিয়া বন্ধ হয় আৰু এইটো অইল ৰিফাইনেৰী ডিগবৈ অইল ৰিফাইনেৰী এয়া এইবিলাক নদীখন হয় এইটো আহিছে মানে প্ৰিয়াহঁতে আহি তাত বহি আছে মই প্ৰিয়াহঁতক দেখাব গৈ আছোঁ এতিয়া মানে সিহঁতি আগতে মই অকণমান সেইবিলাক দেখাবলৈ বিচাৰিছোঁ তাৰমানে ক'ত ক'ত কেনেকুৱা আছে এইবিলাক আহি আৰামছে বহি বহি আৰু পুছোঁ এইবিলাক বহি মানে ৰ'দ দিলেও ইয়াত আহিলে কেনেকুৱা ঠাণ্ডা ভাল লাগিব এইবিলাক গছ পুলি ৰুইছে এতিয়া ওপৰলৈ উঠি গৈছোঁ ৱা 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 কিন্তু পিছল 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 আৰু ইয়াতে আহি গৰমৰ দিনতো জিৰণি ল'ব পাৰিব বৰষুণতো থাকিব পাৰিব আৰু এফালেও কিবা কিবি আছে এই দেখা দাস হয় ভাল লাগিছে কেনেকুৱা লাগিছে ভাল লাগিছে ভাল লাগিছে আৰু মই এইফালে গৈছোঁ এতিয়া অ' ঘৰত কিন্তু সাৱধান নহ'লে পিছলি পৰিব আৰু এইখিনি কেনেকৈ আছে চাওক একদম ছুপাৰ চেয়াৰৰ নিচিনাকৈ থৈ দিছে এইবিলাক চেয়াৰ নিচিনা বা এখন চেয়াৰ চেয়াৰ এনেকুৱা চেয়াৰ যেন লাগিছে তাৰপিছতে আৰু এয়া এখন চাওক চুপা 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 বা কি ধুনীয়াকৈ বনাই বনাই থৈছে ফুলগছৰ মজা লাগিছে কিন্তু দেই সেইবিলাক চকী চেয়াৰ নিছে কি ধুনীয়া আৰু মানে ইয়াতে এখন ওলমা দলং আছে কিন্তু ওলমা দলংখন বন্ধ কৰি থৈছে বৰ্তমান ভাঙি ছিঙি কিবা হৈ আছে তাৰ সেইকাৰণে বন্ধ কৰি থৈছে মই অকণমান ওলমা দলংখন দেখাই দিছোঁ ইয়াৰ পৰাই দেখাই দিছোঁ এয়া ওলমা দলংখন চাওক এইফালেও আছে এইবিলাক মুঠতে বহুত ধুনীয়া ধুনীয়া জেগা আছে ইয়াতে আহি পিনি ধুনীয়া পিণ্ডাছ আৰু সেইফালে এখন দলং আছে এখন বৰ্তমান মানে অকণমান বেয়া হৈ আছে সেইটো কাৰণে যাব পৰা নাই ইয়াত জিৰণি চৰা হয় আৰু মই আকৌ পুনৰ ওপৰলৈ উঠি গৈছোঁ
আৰু দলংৰ কিমান দি চাব ইমানে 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 অ পুৰি নগলে হলে কিন পিয়া অ কেনেকুৱা লাগিছে বহুত মজা লাগিছে বহুত দিনৰ পাছত পার্কখন খুলিলে মানে আজি আহিছো এতিয়া খোলা কমছে কম ইমানে হল থাকে না এক মামান হৈ গল আহা কিন্তু আহা নাছিল আমি মানে ফাইনালি আহি গল কৃষ্ণা মানে বহুত ভাল লাগিছে আপোনালোকে আহিব ইয়া পৰিবেশটো বহুত মজা আছে কি মানে আপোনালোকে চাই লব ভালে পানী হেউ যে একদম মানে দিনটো পার কৰিলে আপোনালোকে গমেই নেপাব আমার বর্তমান অহা দুঘন্টা হয়ে গেল কিন্তু কেউ যাবলে মনে নাই দশ মিনিট মান আহিছো দশ মিনিট মান হয়েছে মানে জাস্ট আহিছো এনেকুৱা লাগিছে অ এনেকুৱা লাগিছে আহিব একদম মিস একদম আহিব মিস নকৰিব মাছ আছে মাছ ধৰি ধৰি খাম আহিছো মনিকুটা পট